নমস্কাৰ, মই অদিতি চক্ৰৱৰ্তী। আমি নৃত্যাঞ্জলি একাডেমীৰ পৰা এই ৰাভা দিৱস পালনৰ প্ৰস্তুতি যি লৈছিলোঁ তাৰ আঁৰত আছিল ৰাভাদেৱৰ প্ৰতি আমাৰ শ্ৰদ্ধা, ভালপোৱা। মই সৰুৰে পৰা দেউতাৰ মাধ্যমেৰে গোপাল দাস তেখেত ৰাভাদেৱৰ সতীৰ্থ আছিল, বহু সময়ত আমাৰ ঘৰলৈও আহিছিল, বিভিন্ন ধৰণৰ কথা বতৰা শুনি আহিছিলোঁ। আৰু আজিৰ এই দিনত, আজিৰ এই পৰিৱেশত নতুন প্ৰজন্মৰ আৰু আমাৰ চাৰিওকাষৰ আমাৰ শিল্পীসকলৰো মই ভাবোঁ দায়বদ্ধতা আছে। আমি অকল নিজৰ কথা চিন্তা কৰিলে নহ'ব, নিজৰ কামটো আমি কৰিয়েই যাম, কিন্তু তাৰ লগে লগে আমি যদি এটা দুটা কাম সমাজৰ কাৰণে কৰিব পাৰোঁ সেই কথাটোত আমি গুৰুত্ব দিব লাগিব। আৰু এইবাৰৰ গোটেই অভিজ্ঞতা আছিল একেবাৰে বেলেগ। আমি কলৈকো যাব নোৱাৰোঁ, ইজনে সিজনক আমি লগ পাব নোৱাৰোঁ, কিন্তু ইমান বাধাৰ মাজতো আমি ইমান ওচৰ চাপি যাব পাৰিলোঁ ইণ্টাৰনেটৰ মাধ্যমেৰে। গতিকে আমি নিজকে আমি সৌভাগ্যৱান বুলিও ভাবিছোঁ। সেইবোৰ হয়তো আমাৰ প্ৰবল ইচ্ছা শক্তিৰ প্ৰকাশ হ'ব পাৰে। মই প্ৰথমতেই ক'ম, আবৃত্তিকাৰ ভূপেন চক্ৰৱৰ্তী, মই তেখেতৰ মানে তেখেতে যিধৰণে আমাক সঁহাৰি দিলে, সঁহাৰি জনালে, তাৰপিছত সেউজ সন্ধ্যা নৃত্যৰ ক্ষেত্ৰত তিনিচুকীয়াত আছিল, নেটৱৰ্কৰ প্ৰথম দিনা অলপ অসুবিধা হৈছিল, তাৰপিছত ইমান শিল্পী দেশৰ বাহিৰে ভিতৰে, শিশু শিল্পী, তাৰপাছত ৰাভাদেৱৰ কথা কোৱাৰ কাৰণে আমি মৌচুমী কণ্ডলী বাইদেউ, খনিন বৰুৱা দেৱ, ভূপেন বৰকটকী, আৰু মানে আটাইতকৈ ভাল লাগিছে কি, শেষ মুহূৰ্তত যিটো আমি আশা মানে আমি ভাবিছিলোঁ আমি ক'ম, কিন্তু সময় হ'ব জানো, তেওঁলোকে আমাক সময় দিব পাৰিব জানো, যেনেকৈ লোকনাথ গোস্বামী দাদা, সুদক্ষিণা শৰ্মা বাইদেউ, আমি যাৰ পৰাই আমি বিচাৰিছোঁ, কাৰণ আমাৰ এটা পৰিসৰটো সীমিত, কাৰণ আমি এটা আমাৰ গোটেই অনুষ্ঠানটো এটা আমি এনেকুৱা ফৰ্মেটত কৰিছোঁ, ধৰি লওক আমি এখন মঞ্চত অনুষ্ঠান পৰিৱেশন কৰিম, অনুষ্ঠানত আমি কিমান, কিন্তু সেইটো আমি এটা সুবিধা এটা লৈছোঁ, কৰ্মশালাখিনিৰ যিসকলে অংশগ্ৰহণ কৰিছিল তেখেতসকলকো আমি এটা সুবিধা দিব পাৰিছোঁ, তেওঁলোকে যিয়েই কৰক, তেওঁলোকৰ যিটো চেষ্টা আমি ভাবিছোঁ তেওঁলোকক আমি উৎসাহ যোগোৱা হ'ব, তেওঁলোকৰ পাৰফৰ্মেঞ্চ আমি ৰাখিছোঁ। নৃত্যশিল্পী নৰৱেৰ পৰা আমি পাইছোঁ, আমেৰিকাত থাকিও নাচি আমালৈ পঠিয়াইছে উঠি অহা যুৱশিল্পী, আমি সঁহাৰি পাইছোঁ বহুত। ধন্যবাদ জনাইছোঁ, নমস্কাৰ।